কুকুৰাৰ যে সৰুতে গু লাগি ধৰে সেইটো নালাগিবৰ কাৰণে এটা বস্তু বনাই আছো। এইটো হ'ল কিছুমান বস্তু দি কিনি ক্ষীৰ, এইফালে গাখীৰ আধা লিটাৰ। গুড মৰ্ণিং, সময় এতিয়া বাজিছে 6টা বজাত। চ' আহি পাই গ'লো ফাৰ্ম। মানে ফাৰ্মত আহি কি হ'ল, এইকেইদিন ফাৰ্মত অলপ কামো বহুত বেছি হৈছে। আপোনালোকে গম পাইছে, ব্ৰইলাৰ যিহেতু ভৰাইছোঁ। চ' মানে ব্ৰইলাৰ ৰাতিপুৱাই কাগজ বদলাব লাগে, পানী দিব লাগে, গোটেইখিনি কাম বাঢ়ি গৈছে। চ' সেইকাৰণে সোনকালে আহি গৈছোঁ যাতে ল'ৰাখিনিকো সোনকালে কামবিলাক কৰে। তো সিহঁতক আহি পিনি মই জাষ্ট জগাইছোঁহে। জগোৱাৰ পিছত মই আপোনাৰ ভিডিঅ'টো আৰম্ভ কৰিলোঁ। তো সিহঁতি উঠিছে, উঠি মেলি এতিয়া কি হ'ল, ব্ৰইলাৰখিনি যিহেতু আছেই, প্লাছ গাহৰিৰ লগতো লাগিব, কুকুৰাৰ লগত লাগিব, ছাগলীৰ লগত লাগিব। তো তাহাঁতৰ কামবিলাক খুব বেয়া বাঢ়িছে। চ' সেইকাৰণে এতিয়া কি হ'ল, ৰাতিপুৱা সময় আপোনালোকে যোৱাবাৰ কমেণ্ট কৰিছিলে যে পেপাৰবিলাক অলপ লেতেৰা হৈ আছে। হয়, পেপাৰবিলাক লেতেৰা হৈ আছে কাৰণ মই ৰাতিপুৱা কৰিছোঁ, কাৰণ ৰাতি যিখিনি খুৱাই হাগিছে সেইখিনি লেতেৰা হৈছে। চ' আজি হৈ গ'ল 4 নম্বৰ দিন। তো ইয়াতে আজিৰ পৰা মানে পেপাৰটো পূৰা আঁতৰাই দিম। আজিৰ পৰা পেপাৰ দিব নালাগে। তো ধুনীয়াকৈ এতিয়া পেপাৰ আঁতৰাই দিম। মই আপোনাক দেখাইছোঁ, এইটো পেপাৰ আঁতৰাই দিয়া হ'ব। আৰু ড্ৰিংকাৰ কিয় কম দিয়া হৈছে, মানে আপোনাৰ আৰু মাল্টি ষ্টাৰ, ভিমাৰেল আৰু অষ্টভেটৰ দৰৱ দিয়া হৈছিলে। চ' দৰৱ দিলে অকণমান কমকৈ দিছোঁ, কাৰণ কিয় এতিয়া আকৌ ৰাতিপুৱাইতো ফুল পানী ভৰাই দিম। আৰু এতিয়া পানী ভৰাওঁতেও মানে গুড়, হালধি আৰু চেনি মিক্স কৰি এটা বনাব লাগে। তো সেইটো বনাই দিওঁ যাতে ইমিউনিটি চিষ্টেমটো ভাল হৈ থাকে। তেওঁলোকে দিবলৈ কৈছে, সেইকাৰণে তেনেকৈ দিছোঁ। আপোনালোকক কমেণ্ট কৰি জনাওকচোন। আৰু কিবা এই টিকাত গু লাগি ধৰা যিটো হয়, সেইটো দিলে কি দিলে মানে ভাল হয়, সেইটো এটা কমেণ্ট আকাৰে কৰি জনাবচোন। চ' 2-এটা লাগি ধৰিছে। চ' সেইটো মই দিছোঁ। আমি আগতে দৈ খুৱাইছিলোঁ, এতিয়া কিন্তু সিহঁতি এনেকৈ খুৱাব কৈছে। তো এইটো ঠিকে আছেনে নাই কোৱা, নাই হোৱা, সেইটো আপোনাৰ কমেণ্ট কৰি জনাব। আৰু আজিৰ পৰা মানে যিহেতু আমি দিছিলোঁ কণীৰ প্লেটত দি থোৱা আছিলে, দেখিছেনে আপোনাৰ, কণীৰ প্লেটত আমি ফিডবিলাক দিছিলোঁ। তো কালিৰ দিনটোত মানে এবেগতকৈ অলপ কম লাগিছে আৰু মানে অলৰেডি আহিছে এবেগ। আজি যিটোত এবেগ খাই দিব মানে পূৰা। ত' কালি আমি দিছিলোঁ কণী প্লেটত দিয়াৰ লগে লগে হয় অলপ ৱেষ্ট হয়। কিন্তু এতিয়া কথাটো হ'ল, এই ফিডাৰবিলাক মোৰ ডাঙৰ আনিছিলোঁ। তো সৰুবিলাক অনা নাছিলোঁ। চ' তাতে দিলে এনেকৈ সোমাই দিয়ে যে, বহি পিনি খাই দিয়ে। চ' এতিয়া আজিৰ পৰা এইখিনি আঁতৰাই দিম। আৰু মোৰ পুৰণা অলপ মানে ফিডাৰ আছিলে। তো পুৰণা ফিডাৰ 8-10টামান ফিডাৰ আছিলে মোৰ, 8-10টামান ফিডাৰ আছিলে। তো সেইকেইটাও লগাই দিম। আৰু আজিৰ পৰা কমপ্লিটলি এনেকুৱা ফিডাৰ চিষ্টেমত দিম, তেতিয়া মানে ৱেষ্টটো কম হয়। ময়ো গম পাইছোঁ এনেকৈ দিলে ৱেষ্ট বেছি কৰে। কিন্তু এই ৱেষ্টখিনি মই কৰিছোঁ কি, মোৰ যিখিনি কুকুৰা আছে যে, আপোনালোকে গম পায় মোৰ যিখিনি কুকুৰা আছে, তো তাতে আমি এই পলিথিনবিলাক তাতে দি দিছোঁ। এই পেপাৰবিলাক, মানে পলিথিন বুলি কৈ পাইছোঁ, এই পেপাৰবিলাক তাতে দি দিছোঁ। আৰু তাহাঁতি মানে ইয়াৰ যিখিনি থাকি গৈছে বা কুকুৰাখিনি মেলি দিওঁতে য'ত পেলাই দিছোঁ, তো তাৰ পৰা সিহঁতি খুচৰি এইখিনি খাই দিছে। তো এইখিনি ৱেষ্ট বুলি ক'বলৈ গ'লে এটা কনভাৰ্চন হৈছে তালৈ। তো আজি পূৰা কমপ্লিট ইয়াৰ পৰা উঠাই দিম। এতিয়াতো ৰাতিপুৱা লেতেৰা হৈ আছে দেই, মই কৈছোঁ লেতেৰা হৈ আছে এইবিলাক। তো ৰাতিটোৰ মলখিনি আছেই, ইভিনিং চেঞ্জ কৰিছিলোঁ। চ' এতিয়া আকৌ আপোনাৰ হেৰি কৰি দিম আৰু চেঞ্জ কৰি দিম। পিছনিশালৈ আপোনাৰ লাইটটো দি দিওঁ। এতিয়া আমি কিন্তু এতিয়া দিনতো দিব লগা নহয়, বা ইভিনিং টাইমত আমি অকল LED বাল্ব দিছোঁ। মানে 2টা হিম কাটিবৰ কাৰণে প্ৰত্যেকৰে এটা দিছোঁ। তাৰপিছত ৰাতিলৈ বাল্বখিনি জ্বলাই দিছোঁ। চ' ধুনীয়া আছে, টেম্পাৰেচাৰ ঠিকে আছে, মই চাইছোঁ, চেক কৰিছোঁ। আৰু মই আপোনাক কৈ দিওঁ, ভিমাৰেল হৈ গ'ল, এইটো ভিমাৰেল প্লাছ এইটো মাল্টি ষ্টাৰ, আপোনালোকে গম পাইছে মাল্টি ষ্টাৰ খুব এটা ভাল দৰৱ। তাৰপিছত এইটো হৈ গ'ল অষ্টভেট, এইকেইটা ইভিনিঙত দিব লগা হয় 50 ml-কৈ। প্লাছ এইফালে গুড় আছে, হালধি আছে আৰু আমুল তাজা। চ' ইয়াৰ মিক্সাৰটো দিব লগা হয় ৰাতিপুৱা। চ' এইখিনি এনেকৈ থৈছোঁ ধুনীয়াকৈ। ইয়াতে মানে কি হ'ল, দৰৱ থোৱা জেগা আছে যদিও ৰুমটোত, এই ব্ৰইলাৰখিনি মানে বেলেগকৈ ৰাখিছোঁ, কাৰণ হিচাপ এটা বেলেগকৈ কৰিব লাগিব। ইয়াতে থৈ দিওঁ দানাৰ ওপৰতে। মানে দৰৱ থ'বলৈ মোৰ আৰু এটা স্লেব আছে, সেইটো ৰুমত যিটো স্লেব আছে, এইটো ৰুমত যিটো স্লেব আছে তাতে মানে আছেই। কিন্তু কি হয়, ব্ৰইলাৰ হিচাপটো কমপ্লিটলি বেলেগকৈ ৰাখিছোঁ। তো তেহাঁতলৈ মানে বেলেগকৈ আনিছোঁ। কিনো লাভ লোকচান হয় আপোনালোকতো ক'ব লাগিব, প্লাছ ময়ো গম পাব লাগিব। চ' সেইকাৰণে মানে ব্ৰইলাৰ কমপ্লিটলি হিচাপ এটাকৈ লিখি গৈছোঁ। মানে একদম ইনিচিয়েল ষ্টেজৰ পৰা যিমান খৰচ হৈছে, ফিক্স খৰচখিনি বেলেগকৈ, ৰানিং খৰচখিনি বেলেগকৈ, তেনেকৈ লিখি গৈছোঁ। চ' লিখাৰ পিছত মানে একজেক্ট হিচাপটো ওলাব, কিমান কি হৈছে, কি নাই হোৱা, গোটেইখিনি উলিয়াব লাগিব। চ' ৰাতিপুৱা এতিয়া প্ৰথমতে ব্ৰইলাৰ লগত লাগি, তাৰপিছত লাগিব গাহৰিৰ লগত, তাৰপিছত কুকুৰা আৰু ছাগলী, লাষ্টত ছাগলী মেলা হ'ব মানে। চ' মানে ইমিউনিটি বুষ্টাৰ কাৰণে দিয়া হ'ল 1 কেজি গুড়, এইফালে গুড় 1 কেজি দিলোঁ। তাৰপিছত আৰু ইয়াতে দি দিয়া হ'ল মানে আৰু অলপ পানী, মানে টোটেল আমি 35 লিটাৰমান বনাই আছোঁ পানী। আৰু গাখীৰ, এইফালে গাখীৰ আধা লিটাৰ, আৰু লগত এয়া হালধি দি দিলে মানে ইমিউনিটি পূৰা বুষ্টাৰ। আৰু হালধিটো জোখত অলপ দি দে, এয়া হৈ গ'ল। এইটো দি পিনি মানে এতিয়া গৰম পানী দি দিছোঁ, অলপ পানী গৰম কৰি দিছোঁ। তো তাৰপিছত এইটো খুৱাই দিব লাগিব। গৰম হ'লে পানী নাই হোৱা, অলপ আহিলে কুহুমীয়া। অ'কে। আৰু ইয়াতে দিয়া হ'ল গুড়, হালধি, চেনি আৰু গাখীৰ দি মেলি এয়া পানীত গুলি দিয়া হৈছে। তো গুলি দি পিনি এইখিনি তাৰপিছত দিব লাগে। এইখিনি কি হয়? চাহ কুকুৰালে সিহঁতি চাহ বনালে বোলে। ৰাতিপুৱা ইহঁতি মানে নিজে নোখোৱাকৈ কুকুৰালে সিহঁতি চাহ বনাই আছে। তো সিহঁতি নিজে মুখ ধোৱাই নাই, মই উঠাইছোঁ আহি পিনি। তো চাহ এতিয়া কুকুৰালে চাহ ৰেডি মানে আমাৰ ইয়াত। আগতে আমাৰ কুকুৰা সিহঁতি এনেকৈ উলিয়াই থাকোঁতে কি কৈছে, মাজত পোৱালি লৈ গুচি গৈছে। তো ইয়াৰ ভিতৰত তো চাই ল'ব কৈছোঁ ধুনীয়াকৈ, লাহে লাহে এটা এটাকৈ কৰ আৰামছে।
তো এই আজিৰ পৰা মানে কমপ্লিটলি ফলীয়া তুঁহত দি দিয়া হ'ব পেপাৰৰ কষ্টটো মানে প্ৰথম 4 দিনে থাকে তাৰপিছত পেপাৰৰ কষ্টটো মানে আপোনাৰ নাইকিয়া হৈ যায় তো দৰকাৰ নহয় আৰু পেপাৰটো সোনকালে ডাঙৰ গৰম চাহ আহি গ'ল বোলে গৰম চাহ দিছে এনে চ' এনেদৰে দি দিছোঁ ফিডাৰ এতিয়া কম হৈছে আৰু দুটামান বঢ়াই দিছোঁ ফিডাৰ তো ইয়াতে 1 2 3 4 5 6টা দিয়া আছে 2টা সৰু 4টা ডাঙৰ দিয়া আছিলে চ' আৰু 2টা ডাঙৰ বঢ়াই দিছোঁ চ' এনেকৈ মানে আগবাঢ়ি গৈছোঁ আৰু এতিয়া ধুনীয়াকৈ চফা কৰা হৈ গ'ল এতিয়া এনেকৈ আৰু আগবাঢ়িছে বস্তুবোৰ চ' এয়া আছিল আজিৰ ভিডিঅ' আপোনালোকক দেখালোঁ ব্ৰইলাৰ ফাৰ্মত 4 নম্বৰ দিনা কি কাম হয় মানে একদিন অলপ বেছি কাম হয় ৰাতিপুৱা আৰু ইভিনিঙত খুব বেছি কাম হয় চ' ৰাতিও পোৱালিখিনিক অলপ চাই থাকিবলগীয়া হয় লাইন চাইন গ'লে আপোনাৰ দিগদাৰ হয় চ' এনেকৈ যদি ভিডিঅ'টো চাই ভাল পালে ডেফিনেটলি বন্ধুবৰ্গৰ পৰা শ্বেয়াৰ কৰি থ'বলৈ নাপাহৰিব আৰু কেনেকুৱা হয় কি হয় গ্ৰ'থবিলাক মই লাহে লাহে দেখাই যাম কি কৰিছোঁ একচুৱেলি সেইদিনা ভিডিঅ'টো কৰিছিলোঁ তাতে বহুতে কমেণ্ট কৰিছিলে আৰু ভাল লাগিছে কমেণ্টখিনি পাই কনষ্ট্ৰাক্টিভ কমেণ্ট হয় চ' সেইখিনিৰ কাৰণে যে এইখিনি ঠিক কৰিলোঁ ফিডাৰখিনি দিছোঁ এইটো খান্দি দিছোঁ ছাইডটো ত' যোনে কৈছিলে ধন্যবাদ আৰু আপোনালোকেও কমেণ্ট এটা কৰি জনাব কিবা যদি ভুল আছে তাক দেখুৱাই দিব ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ ধন্যবাদ মানে অফিচ যাবলৈ হ'ল 8:30 বাজিব হ'ল ধন্যবাদ থেংক ইউ